এব্ৰিৱা নতুন এটা ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ এতিয়া আবেলি চাৰিটা বাজিছে সঞ্জু টিউচন লৈ গ'ল আৰু একদম বান্দৰে উৎপাত কৰি আছে বাৰী চুকত বাবাক খেদিবলৈ আহিছে তাকে এইখিনি হালো পাইছে আজিৰ পৰা আজি পূৰা ট্ৰেক্টৰ নমাইছে আৰু লেৱাকঠীয়া পাৰিবৰ কাৰণে ঘোলাখিনিতো পৰা হ'ল এতিয়া এই চেগতে যদি আৰু লেৱাকঠিয়াখিনি পাৰি নলয় পিছত বেছি পানী হৈ গ'লে দিগদাৰ হৈ যাব সেইকাৰণে আমাৰ ওচৰৰে বাৰু আমাৰ নহয় হাল বাইছে আজি আমাৰ কাষতে আমাৰখিনি বাৰু আমাৰতো আজি এইবাৰ আধাখিনিতো বাৰু পূৰা আধিকে দিয়া হ'ল পাছফালৰ অকণমানহে ৰখা হৈছে নিজে কৰিবৰ কাৰণে তাকে আৰু আকৌ সন্ধিয়ালৈ মানে আলহী দুজনো আহিব ভাত খোৱা তাকে এওঁ গৈছে এফালে ওলাই পেলাই মই চিকেন লোকেল চিকেন একে আনিবলৈ কৈছোঁ আৰুনো কিনো কৰোঁ দেখাই যাম আপোনালোকক সেইকাৰণে ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ নেমু কেইটামানো ছিঙি লওঁ আৰু ভাতকেৰেলা কেইটামানো ছিঙি লওঁ ভাজিবৰ কাৰণে তাকে দেখাই যাম বাৰু ভিডিঅ'টো চাই থাকিব চাটনি বনাবলৈ মান ধনিয়া পাত কেইটামানো ছিঙি লওঁ হেল্ল' এভৰি ওৱান এতিয়া চাৰে পাঁচটা হৈছে অকণমান লাহে লাহে ভাতত লাগোগৈ মাংস চিকেনখিনি আনিলে এওঁ তাকে ধুই পখালি থৈ আহিছোঁ আৰু এতিয়া মাংসখিনি মেৰিনেট কৰি থওঁ আৰু বিৰিচাখিনি বনা ভাজি থওঁ বোলকচোন পাকঘৰলৈ যাওঁ বতৰটো এতিয়া অকণমান মুকলি কৰিছে কিন্তু ডাৱৰ আছে বাৰু এইটো চাইডে ক'লা হৈ আছে কিন্তু এইয়া এতিয়া বোলক পাকঘৰত অকণমান আগবঢ়াই থওঁ নহ'লে সন্ধিয়া ধূনা চাকি দিবলৈ হ'ব তেতিয়া আকৌ কৰিব নোৱাৰিম এইখিনি লোকেল চিকেন এক কেজি আছে ধুই বখালি ল'লোঁ আদা নহৰু ইয়াৰ পেষ্ট আৰু ইয়াত গোটা মছলা দি বনাম আজি আৰু মানে চিকেন কোৰমাটো গোটা মছলা দিলেহে ভাল লাগে খাই মাংসখিনি মেৰিনেট কৰি লওঁ দৈ দিছোঁ প্ৰথমতে দৈটো বেছি টেঙা হ'ব নালাগিব এক কেজিত মই ডাঙৰ চামুচৰ চাৰি চামুচ দিছোঁ নিমখ দি দিছোঁ জোখমতে জোখমতে হালধি দি দিছোঁ জলকীয়া গুড়া ডাঙৰ চামুচৰ এক চামুচ দিছোঁ এইখিনি কাবা কাশ্মীৰী ৰেড চিলি আৰু এয়া জালুকৰ গুড়া এক চামুচ আদা নহৰু পেষ্ট ডাঙৰ চামুচৰ দুই চামুচ সৰহকৈ দিব লাগিব আদা নহৰু পেষ্ট তেতিয়া মানে চিকেন কোৰমাটো খাই ভাল লাগে এইখিনি মিক্স কৰি লওঁ পেছত কেৰাহীখন বহাই দিছোঁ বিৰিচাখিনি প্ৰথমতে ভাজি লওঁ তেল দিছোঁ তেলখিনি আমাৰ পূৰা গৰম হৈ গ'ল এতিয়া পিঁয়াজখিনি একে ৰঙচুৱাকৈ হোৱাকৈ এতিয়া লৰাই লৰাই ভাজি থৈ যেতিয়ালৈকে ৰঙচুৱা নহয় বিৰিচাখিনি মোৰ ভজা হৈ গ'ল এতিয়া এইখিনি কাঢ়ি থৈ দিওঁ সেয়া বিৰিচাখিনি ভাজি মাংসখিনি মেৰিনেট কৰি আহিছোঁ আৰু এতিয়া সন্ধিয়াও লাগি আহিছে ধুনা চাকি কণ দি লওঁ তাৰপাছত আকৌ ৰন্ধা বঢ়াত লাগিম চিকেন কৰ্মাটো মই আজি প্ৰেছাৰ কুকাৰত বনাম এতিয়া পিঁয়াজ ভজা তেলখিনি অকণমান চাকি পেলাই গোটেইখিনি ইয়াতে দি দিলোঁ অলপ মিঠাতেল দি দিছোঁ তেলকনি আমরা পুরা গরম হইগল এক কোটা জিরা লং ইলাচি ডালচেনি তেজপাত জালুক গতে মানি তেল দিছি পেয়া লগে লগে মেইনে তোয়া মাখো তনি দি দিছু মাখো খিনি মোর প্রায় মানে আনি কেমদু এতিয়া মিডিয়াম করি দিছু মিডিয়াম ফ্লেমতে মোর মাখো খিনি দহ পোন্ধৰ মিনিটমান এনেকেই ভাজি থাকিম মাংসখিনি মই ভাজি থকা দহ মিনিট হৈ গ'ল পূৰা পানী ওলাইছে মাংসখিনিৰ পৰা মই লৰাই আছোঁ যেতিয়ালৈকে পানীটো অকণ শুকাই নাযায় তেতিয়ালৈকে মই ঢাকনাখন মাৰি এনেকৈ লৰাই লৰাই ভাজি থাকিম খিনিত পানীটো অলপ শুকাই গৈছে আৰু কেঁচা আদা নহৰু কেঁচা গোন্ধটোও মৰি গৈছে একদম ধুনীয়াকৈ অলপ ভাজ খাই গৈছে এতিয়া মই যিটো গোটা মছলা জিৰা ধনিয়া জলকীয়া গুড়া এইখিনি মছলাখিনি দি দিওঁ সেইটো কাৰণে গোটা মছলাটো কুৰোাটোত গোটা মছলা পিচি দিলেহে ইয়াৰ টেষ্টটো বৰ ধুনীয়া হয় মিক্স কৰি দিম আৰু এয়া পোন্ধৰটামান কাজু মই পিচি থৈছিলোঁ এইখিনিও দি দিছোঁ মিক্স কৰি দিম আৰু ছয় সাত মিনিটমান মই এনেকৈ আদনাখন ওপৰত এনেই লগাই পেলাই ফ্ৰাই কৰিম এই বিৰিজটাখিনি মই ধুনীয়াকৈ মিক্সি বাতি এটাতে পিচি ল'ম মাংসখিনি মছলাখিনি আমাৰ পূৰা ভাজ খাই গৈছে ড্ৰাই হৈ গৈছে একদম পূৰা এতিয়া মই ইয়াত এই পিছি লো বিস্তাখানি বিরস্তাখিন পানি অকান দিয়ে পিছিয়েছিল দিলো অকান সময় ভাজ ঘনে ঘনে লাগি যাব মিক্সির বাটিও খালি অকনান পানি দিছো এতিয়া মোৰ মাংখখিনি গুটে কাটি কৰা হৈ গল পুৰা তেল এৰি দিছে আকৌ এবাৰ লৰাই দিছো আৰু এতিয়া মই ইয়াত গৰম পানী জোখমতে দিম জিবান গ্ৰেভি অনুযায়ী আৰু গ্ৰেভিটো যদি বেছিকে খাব বিচাৰিলে বেছিকে দিলে ইম আৰু এটো চাৰি চিটিমান লগাম মানে ডাঙৰ চিকেন যে এয়া মোৰ চিকেন কুৰমা ৰেডি মই অকণমান পানীটো বেছিকৈ দিছোঁ ভাতৰ লগত খোৱাৰ কাৰণে আৰু ৰুটিৰ লগত খাবলৈ হ'লে অকণ কমাই দিলেই হ'ল এতিয়া মোৰ চিকেন কুৰমা ৰেডি হেল্ল' এভৰি ওৱান ভাত পানী বনালোঁ বিৰাট গোপগুপীয়া গৰম মাৰিছে আমাৰ আলহীজনীও আহি পাইছেহি এতিয়া ভাত সিহঁতক দিছোঁ চঞ্জু পঢ়ি আছে সেইকাৰণে সিহঁত খাই যাবগৈ বাবা আকৰ সৈতে দিছোঁ এয়া ভাত বাঢ়িছোঁ এয়া চিকেন কুৰমা মচুৰ দাইল ইফালে ৰাজমাহ ইফালে মাটি দালি এইখিনি পটলকাৰী এনেকৈ দিছোঁ আৰু এইজনী আমাৰ মইনী আজি তাই আৰু জোঁৱাই ভাত খোৱা সিহঁতক ভাতটো দিছোঁ এতিয়া সিহঁতক ভাত দিওঁ তাৰপিছত আকৌ আপোনালোকে লগ পাই আছোঁ ভিডিঅ'টো চাই থাকিম চেঘৰ কেনেকুৱা হৈছে মাংস আপোনাৰ জুইত আলহীক খুৱাই বোৱাই পঠিয়ালোঁ পিঁয়াজ মন্দুও খাই আছে আৰু ময়ো এতিয়া খাবলৈ ধৰিছোঁ আলহীয়ে মানে পটলৰ মানে নৰসিংহ দি কাৰী এটা বনাইছিলোঁ খুব ভাল পাইছে আৰু মাংসটো মানে মই চিকেন কুৰমাটো খাই ভাল পাইছে সিহঁতে কৈছে জুইত বনোৱাৰ নিচিনাইছে বহুত টেষ্ট মই মানে ম মছলা খুব কম দি বনাইছোঁ আৰু তেলো কমকৈ দি বনাইছোঁ আৰু মানে চিম্পুলকৈ বনাইছোঁ আৰু কুৰমা হ'লেতো বহুত গৰম মছলা দিয়ে মই গৰম মছলাটো খুব কম পৰিমাণে দি পেলাই বনাইছোঁ এতিয়া ভাতকেইটা খাই লওঁ মৰ্ণিং এভৰি ওৱান আজি নেক্সট ডে' আৰু ৰাতি বতৰটো একেবাৰে বেয়া ৰাতিটো বৰষুণ আনি আছে আৰু এতিয়া বাৰু বৰষুণটো এৰিছে আৰু ভাত কেইটামান বনাই দিলোঁ দি পেলাই আৰু এতিয়া চাৰে ছটা বাজিছে এতিয়া তাৰ সাতটাৰ পৰা স্কুলেই আৰু এতিয়া দুদিনমান তাক খাবলৈ দি থৈ আহিছোঁ আহি পেলাই গৰম পানী এগিলাচ খাই কিন্তু বাৰটাতে বহিছোঁ তাকে সিহঁতক পঠিয়াই লওঁ লগৰ দুটা আহি এই দি ৰখি আছে গেটৰ ওচৰত তাক পঠিয়াই লৈহে আৰু চাহ অকণ খাম বাবাক উঠাই নাই ঠাণ্ডা বতৰ হ'লে উঠাও দেৰি হয় আৰু ৰাতিপুৱা মানে উঠিবও মন নাযায় বৰষুণ দি থাকিলে তাকে ৰাতিটো কিনকিনাই আছে তাকে তাক পঠিয়াই লৈহে কাম বনখিনি আৰম্ভ কৰোঁ চাহ একাপ খাই লওঁ তাৰপিছতহে কাম বনখিনিত লাগিম আৰু আৰু দেখাই যাম আপোনালোকক সদায় চিট কভাৰটো খুলি মেলি দি থৈ যায় সদায় স্কুল যাবৰ সময়ত ছিট কভাৰটো মানে খুলি থৈ পেলাই যায় আৰু ছিট কভাৰবিলাক মানে খালি পেলাই কিছুমানেই নহ'লে চুৰ কৰি লৈ যায় চাইকেলৰ পাম খোলে কিছুমান পদমাছ ল'ৰা ছোৱালী থাকে যে সেইকাৰণে সেই চিট কভাৰটো সদায় স্কুল যাওঁতে খুলি থৈয়ে যায় সেইবোৰক চাহ অকণ বনাওঁ বতৰ ইয়াত দেখিছেনে হেল্ল' এভৰি ওৱান কাম বন কৰি আজৰি হ'লোঁ আৰু বাবাকককো খুৱাই বোৱাই বাবাক এফালে গৈছে মানে আজি পুখুৰী মাৰিব আৰু ডাঙৰ মাছ অলপ দিব বোলে মচোৱা এটা মাতিছে তাকে এওঁ গৈছে কিন্তু ময়ো ইতি দুখন আৰু চব্জি পিঁয়াজ এনেকৈ চাহ আনি খাবলৈ আহিছোঁ চঞ্জু স্কুলৰ পৰা আহি পালেহি এতিয়া মই খাই লওঁ তাৰপাছত আৰু কিনো কৰোঁ দেখাম আৰু বতৰটো কিন্তু একে গপ গপিয়া গৰম মাৰিছে এতিয়া এনেকুৱা গৰমত মানে বহুত দিগদাৰ বতৰটো কিন্তু ৰ'দটো অকণ ৰেঙাইছে তাকে এতিয়া কাপোৰ কানি ধুইছিলোঁহে চঞ্জু স্কুলীয়া ইউনিফৰ্ম আৰু ধুবলৈ লাগিবই এতিয়া ইউনিফৰ্মবিলাক মেচিনত দিলেও চাফা নহয় মই সেইকাৰণে হাতৰেই ধোওঁ ৰুটি খাই লওঁ আকৌ দুপৰীয়া নোকিনো বনাওঁ কিবা এটা কৰিম আৰু তাকেই কিমান একেখিনি কামকে কিমান কৰিব আৰু কৰি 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 আমনি লাগিছে মাইকী মানুহৰ জীৱনটো যে খালি ৰাতিপুৱাৰ পৰা গধূলালৈকে কৰা আৰু ধোৱা পখলা খোৱা মানে কি ক'ব তাকে ৰুটিটো খাই লৈছোঁ চঞ্জুৰ কাপোৰ কেইটা ধুই পেলাই মেলি দিলোঁ আৰু একদম বতৰটো মুকলি কৰিছে যদিও মানে অকণমান ডাৱৰটো আছেই এইয়া দেখিছেনে দাদা ডাৱৰটো ডাৱৰ আছেই ধৰিবই নোৱাৰি বতৰটো এতিয়া মুকলি কৰিলেও আকৌ বৰষুণ আহি যাব পাৰে সেইকাৰণে আৱলাতে মেলিছোঁ এনেকৈ আৰু এনেই দৰকাৰ নোহোৱাবিলাক চালিখনৰ তলতে মেলিছোঁ আৰু চালিখনৰ অৱস্থা নাই এই সিদিনাখন ধুমুহা অহাৰ পৰা গোটেই টাবৰ ফুল চুল পেলাই অৱস্থা নাই আৰু এইখিনি চাফা কৰিবলৈ আছেই আৰু গোটেই এতিয়া খেচনি হৈ আছে তাকে কাপোৰ অলপমান ভিতৰত দিছোঁ অলপ বাহিৰত দিছোঁ আৰু বগা চাৰ্ট মানে আমাৰ সঞ্জুৱে নীল দিবলৈ নিদিয়ে কি জানো আমাৰ দেখোন আগৰ স্কুলীয়া কাপোৰবিলাক আমি নীল নিদিলে পিন্ধিবলৈ বেয়াই পাওঁ আজিকালি এতিয়া সঞ্জুৱে আমাৰ নীলেই দিবলৈ নিদিয়ে সেইকাৰণে নীল চিল দিয়া নাই তেনেকৈ মেলিছোঁ তাকে কি ক'ব গপ গপিয়া গৰম মাৰিছে মুকলি কৰিছে যদিও বতৰটো গোটেই তাৰ আমাৰ চাৰ্টখন গোটেই খেচনি দেখিছেনে এয়া গোটেই খেচনি হৈ আছে এতিয়া ফুল চুলবিলাক উঠাই দিলোঁ সিদিনা বতাহ ধুমুহাত পৰাখিনি এতিয়া এসোপা এদিন মুকলি হ'লে মানুহ লগাই হ'লেও চাফা কৰাব লাগিব গৰমত বহিবলৈকে ইফালে এই গছজোপাত আম লাগি আছে একে ধুনীয়াকৈ এইকেইটা নহৰু সৰহীয়া হ'লে এনেকৈ ডাঙৰকৈ টোপোলা বা এনেকৈ টুকুৰি আছে থৈ দিওঁ কিন্তু এইবাৰ নহৰুৱেই নহ'ল আৰু এইকেইটাই থাকিলগৈ খাই বৈ চুনুৰে আহিলেও নিয়ে এতিয়া খাই এতিয়া পালে কেইটামান কিনি থ'ব লাগিব এতিয়া পাওঁ নে নাপাওঁ জানো এভৰি ওৱান ভাত পানী খাই অকণমান ৰেষ্ট ল'লোঁ ভিডিঅ' কৰা নহ'লেই আৰু আৰু বতৰটো মানে একদম মুকলি কৰিলে সেইকাৰণে ধুমধাম কাপোৰখিনি উলিয়াই দিলোঁ কাপোৰখিনি ধুনীয়াকৈ শুকাই গ'ল তাকে কাপোৰখিনিও নিবলৈও আহিছোঁ আৰু আজিৰ ভিডিঅ'টো ইয়াতে সামৰোঁ আজিৰ যদি এই ভিডিঅ'টো ভাল পায় লাইক কৰিব কমেণ্ট কৰিব প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ আহোঁ ধন্যবাদ